আপুনি একেবাৰে চিন্তা কৰিব নালাগে। তৰা মোৰ লগত বহুত সুখত থাকিব পাৰিব, ডেইলি মুৰ্গী মাংস খাব পাৰিব, আৰু মুৰ্গীৰ ফাৰ্মখন মোৰ এনেই আছেনে? অঁ, আমাৰ তৰাই মুৰ্গী খাই খুব ভাল পায়। আমাৰ তাই সব কামতে এক্সপাৰ্ট, ঘৰখন ধুনীয়াকৈ চম্ভালিব পাৰে। নাই নাই, মোৰ তাত ইমান কাম কৰিব নালাগে, মাজে মাজে মুৰ্গীৰ ফাৰ্মখন চোৱা চিতা কৰিলেই হ'ল নে কি কয় হ'ল দেউতা? তৰাক এবাৰ মাতি দিয়কচোন, তাইৰ লগতো কথা হ'ল। তুমি বেয়া নাপাবা, আমাৰ বংশত মাক দেউতাকৰ পচন্দই ছোৱালীৰ পচন্দ, আৰু তুমিতো তৰাক আগতে দেখিছা। অঁ দেখিছোঁ দেখিছোঁ, কিমানবাৰ যে দেখিছোঁ। মোৰ এনে লাগিছে সৰুতে মোক পচন্দ হোৱা নাই নেকি, মানে মই অলপ ক্ষীণ যে। ক্ষীণমিন লৈ কি কথা আছে, কামে কাজে ভাল হ'লেই হ'ল। চিন্তা নকৰিব সৰুতা, মই কামে কাজে ভালেই, আপোনাৰ ছোৱালীয়ে মোৰ ব্ৰইলাৰৰ মাজত শান্তিতে থাকিব। এই ছোৱালী চাইছো, এনেকৈ ছোৱালী জুমি জুমি চাই থকাটো বৰ ভাল কথা নহয় দেই। অনুগ্ৰহ কৰি মন কৰিব, এই বিপ্লৱে কেতিয়াও ছোৱালীক নাচায়, ছোৱালীয়েহে বিপ্লৱক চায়। হয় নেকি, তই মোক একেবাৰে চকু খুলকুৱাই দিলি। থেংক ইউ, ৱেলকাম। চা ভাই, তই মোৰ তামাম শত্ৰু, কিন্তু শত্ৰু বুলি নহয় তোক ৰুমমেট বুলি মই এটা কথা ক'ব বিচাৰিছোঁ। এই তৰাক মই কেনেকৈ পাহৰো? চা ভাই, প্ৰেম হ'ল এটা এনাৰ্জি, মানে শক্তি, শক্তিক কেতিয়াও ধ্বংস কৰিব নোৱাৰি, তাক সদায় ৰূপান্তৰহে কৰিব পাৰি। তই কি কৈ আছ, মোৰ মূৰত একো সুম নাই, আৰু মই আগৰ পৰাই বিজ্ঞানত কেঁচা, যি ক'ব লগা আছে তই মোক অসমীয়াত ভালকৈ বুজাই দে। তইতো গীটাৰ বজাও, দেখুৰা গীটাৰ। কি ক'লি? ভাল বজাও। নাই নাই, তাৰ আগত কি ক'লি? ভাল বজাও, মানে ধুনীয়া গীটাৰ বজাও। অঁ আচ্ছা, চা তই তোৰ সেই প্ৰেমৰ শক্তিক যদি সংগীতলৈ ৰূপান্তৰিত কৰ। আৰে ভাই, তোৰতো লাইফে চেঞ্জ হৈ যাব ন? তাকে, মই গমেই পোৱা নাছিলোঁ। আৰু এনেও হোষ্টেলৰ ল'ৰাবিলাকে কৈ থাকে মোৰ হেনো কণ্ঠটো বৰ ধুনীয়া, ফাৰ্ষ্ট ক্লাছ। এনিৱেজ জুবিনদা, সাৱধান, মানৱ আহিছ। এই যে উৰণীয়া ম লাগি থাক। হেল্ল' ৰিম বেটা, কি কৰি আছা? অঁ পাপা, আছোঁ দিয়া। তোমাৰ যে কিবা স্পেচিয়েল ক্লাছ হৈ থকাৰ কথা আছিল, হৈ আছে নেকি বেটা? অঁ, এইমাত্ৰ আহিলোঁ ক্লাছৰ পৰা। অঁ মা, পাৰা যদি এবাৰ ঘৰলৈ আহি যাবা নেকি, মোৰ গাটো বৰ ভাল নহয় অ'। মই ক্লাছবোৰ মিছ কৰিব নোৱাৰোঁ পাপা। হয় নেকি, তাৰ মাজতেই পাৰিলে এবাৰ আহিবাচোন, ঘৰত কিবা এটা ভালকৈ বনালে তোমালৈ বৰকৈ মনত পৰেও। চাওঁচোন দিয়া পাপা, শ্বেডিউলটো মিলাই চাওঁ, পাৰিলে যাম দিয়া। নহ'লে পাৰা যদি আজিয়ে আহি যাবা নেকি, তোমাকো বহুদিন দেখা নাই। তই দেখাত একেবাৰে মাৰৰ নিচিনা, বৰ মৰম লগা। একো নাই আৰু মোৰ। তুমি এনেকৈ কষ্ট পাই থাকিলে মই বহুত দুখ পাম। হেৰি, সেইদিনা যে তুমি ফোন নাম্বাৰটো দিছিলা, কি আছিল? মই পাহৰি গ'লো। ফোন নাম্বাৰ কেতিয়া দিলো? দিয়া নাই। ঠিক আছে, এতিয়া দিয়া। আমুল দ্য টেষ্ট অফ ইণ্ডিয়া।
নতুন ডাভ পিঙ্ক সফট স্মুথ গ্লোয়িং সালর বাবে রূপমন্ত্র আয়ুর্বেদিক ফেস ক্রিম ইয়ে কই কসমেটিক নেহি আয়ুর্বেদিক ঔষধি হ্যায় আর আইডিয়া ইন্টারনেট ফর অল ইন্টারনেট তো সভি কা হ্যায় সবকো সাথ লে চলো।